নমস্কার আজি মোৰ ভাতৃপ্ৰতিম ভাতৃপ্ৰতিম নহয় ভাতৃ মোৰ নিজৰ ভাতৃতকৈ আৰু বেছি আপোন দৌলত হাজৰিকা ধন তাক ঘৰ প্ৰদান ধন গতিকে তাৰ এটি গীতৰ আজি মুক্তি লাভ কৰিলে গীতটি মুক্তি লাভ কৰিলে আৰু লগতে তাৰ এই জন্মদিন গতিকে এই দুইটা কাৰণত তাক শুভেচ্ছা দিবলৈ আহিলোঁ মহানগৰীৰ ভঙাগড়স্থিত ড্ৰপলৈ আৰু ইয়াতে সমূহ এটি গীত তাৰ মুকলি হৈছে সমূহ কলা কুশলী আছে গতিকে সমূহ কলা কুশলীয়ে মোৰ তৰফৰ আন্তৰিক শুভেচ্ছা আৰু মৰম জ্ঞাপন কৰিছোঁ আৰু দুফালে মোৰ দুজন আপোন এফালে মোৰ কৰিঅগ্ৰাফাৰ বন্ধু ৰাজু দাস মোৰ নিজতকৈ আপোন আৰু এইফালে মোৰ ভাতৃ দৌলত গতিকে দুজনে কামটোত আছে জড়িত আৰু দুজনে মোৰ তৰফৰ আন্তৰিক মৰমৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ এই গীতটিয়ে দৰ্শকৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হয় আৰু দৌলতৰ ৰাজু বাৰু বহুত চিনিয়ৰ হয় গতিকে দৌলতৰ এইটো প্ৰথম খোজ বুলি ক'ব পাৰি গতিকে দৌলতলৈ ভৱিষ্যতে খুব মোৰ তৰফৰ আন্তৰিক শুভেচ্ছা আৰু মৰম জ্ঞাপন কৰিছোঁ পুনৰবাৰ নিয়ৰ টোপালৰ লগত নিয়ৰ টোপালবোৰৰ লগত জড়িত প্ৰত্যেকজন কলা কুশলীলে মোৰ তৰফৰ আন্তৰিক মৰমৰ শুভেচ্ছা থেংক ইউ ৰাজুদা কি ক'ব ধন্যবাদ আৰু আজি নতুন ভিডিঅ' এটা ৰিলিজ কৰিলোঁ আৰু আশা কৰোঁ যে সকলোৱে চায় আৰু ভাল পাব কষ্টৰে কৰোঁ আমি গানবিলাক কামবিলাক আৰু লগতে আমাৰ ৰাকেশ আছেই সকলো মৰমৰ আৰু আশা কৰোঁ যাতে দৌলতৰ এই গানটো যাতে সকলোৱে আদৰি লয় আৰু সকলোৱে চাই যাতে আৰু শেষত মানে মই কৈছোঁ কি ডেছক্ৰিপশ্যন এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এই গানটোৰ লিংকটো দিয়া আছে গতিকে আপোনালোকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কমেণ্ট কৰোঁ নিয়ৰ টিপালবোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দৌলত হাজৰিকা হিৰো হিৰো অফ দ্য ডে দৌলত হাজৰিকাৰ খুব সুন্দৰ এটি গীত যি তেওঁৰ জন্মদিনত শুভ মুক্তি দিছে আশা কৰিছোঁ ৰাইজে আদৰি ল'ব খুব ধুনীয়া হৈছে গীতটো এবাৰ চাব আৰু সকলোৱে নীলোৎপলৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব লাইক কৰি দিব মই নন্দিনী কাশ্যপ আজি আমাৰ এটি নতুন গীত নিয়ৰৰ টোপালবোৰে শুভ মুক্তি পাইছে আৰু গীতটি গাইছে দলত হাজাৰিকা খুব ধুনীয়া এটা ৰোমেণ্টিক গীত আশা কৰোঁ আপোনালোকে ভাল পাব তাত অভিনয় কৰিছোঁ মই আৰু নীল তামুলীয়ে গতিকে আশা কৰোঁ আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব এণ্ড মই ক'বলৈ বিচাৰিছোঁ দলত দাৰ খুব কষ্টৰ ফল এয়া আচলতে গতিকে মই এটাই মই দলতৰ দা মানে দাৰ হৈ পেলাই মই এটাই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যাতে আপোনালোকে বহুত বহুত মৰম আৰু আশীৰ্বাদ দিয়ে দলত দাক কাৰণ দলত দাৰ কণ্ঠটো সঁচাকৈ মোৰ মানে ওৱান অফ দ্য ফেভৰেট হৈ গৈছে এতিয়া খুব ভাল লাগিছে মোৰ গতিকে আপোনালোকেও যেতিয়া গানটো শুনে শ্বেয়াৰ কৰে লাইক কৰে কমেণ্ট কৰে আৰু দলত দাক বহুত বহুত মৰম আৰু আশীৰ্বাদ দিয়ে ধন্যবাদ